অবশেষত ৰাইজৰ সন্মুখত মুকলিকৈ হ'ল কংগ্ৰেছ AIDF-ৰ মিত্ৰতা। মহাজোট বন্ধনৰ আঁৰত এয়া কেৱল কংগ্ৰেছ আৰু AIDF-ৰহে মিত্ৰতা। AIDF-ৰ বুকুচাত উঠি 2021-ৰ নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ চেষ্টা চলাব কংগ্ৰেছে, কিন্তু মিত্ৰতাৰ সুযোগ লৈ কংগ্ৰেছক আঙুলিৰ ঠাৰত নচুৱাব নেকি বদৰুদ্দিন আজমলে। যি সময়ত গুৱাহাটীত কংগ্ৰেছৰ নেতাকৰ্মীৰ বৈঠকত AIDF, কংগ্ৰেছ, বাওমৰ্চা আৰু আঞ্চলিক গণমৰ্চাৰ মহাজোট বন্ধন চূড়ান্ত হ'ল, তাৰ সমান্তৰালকৈ কংগ্ৰেছৰ বিধায়ক শ্বেৰমান আলীৰ বাঘপৰ বিধানসভা সমষ্টিত বিশাল নিৰ্বাচনী সভা বদৰুদ্দিন আজমলৰ, আৰু বাঘপৰৰ পৰাই কংগ্ৰেছক আঙুলিৰ ঠাৰত নচোৱাৰ নৃত্যনাটিকা আৰম্ভ কৰিছে আজমলে। বাঘপৰত কংগ্ৰেছ বিধায়ক শ্বেৰমান আলীকো ফৰাই সমষ্টি দখলৰ অংক কৰিছে বদৰুদ্দিন আজমলে। আমি এইটো অনুভৱ কৰি আছো, এই চিটটো আমাৰ দখলত আহিব। আমাৰ কংগ্ৰেছৰ লগত যিটো বুজাবুজি চলি আছে, যেনেকুৱাই হওক এই বাঘপৰৰ চিটটো আমি পাম আৰু আমি জিকিম বুলি আমাৰ আশা। কংগ্ৰেছৰ সমষ্টিৰ ৰূপহী হাততো একেই অংক কৰিছে আজমলে। কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ পাক্ষিকতাৰ যুঁজা চলাইছে AIDF-এ। মিত্ৰতাৰ সন্দৰ্ভত ৰিপুণ বৰাৰ চিটিং গেটিঙৰ ফৰ্মুলা উৰুৱাই দিলে AIDF-ৰ প্ৰত্যাশিত প্ৰাৰ্থীয়ে। ৰিপুণ বৰাৰ মতে যি সমষ্টিত কংগ্ৰেছৰ বিধায়ক আছে তাত কংগ্ৰেছে, আৰু যি সমষ্টিত AIDF-ৰ বিধায়ক আছে তাত AIDF-এ টিকট পাব। কিন্তু ৰিপুণ বৰাৰ এই ফৰ্মুলা উৰুৱাই ৰূপহী হাতত AIDF-ৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে ক'লে চিটিং গেটিং নহয় উইনিং গেটিং ফৰ্মুলাৰেহে ৰূপহী হাতত এইবাৰ নিৰ্বাচন, আৰু ৰূপহী হাতত নিজৰ বিজয় নিশ্চিত বুলি দাবী কৰিলে AIDF-ৰ প্ৰাৰ্থীগৰাকীয়ে। চিটিং গেটিঙৰ প্ৰশ্ন নাহে, উইনিং গেটিং। মই ইয়াত টিকেট পাম এইটো নিশ্চিত আমি আশা কৰিছোঁ। দলে আমাক ইয়াত টিকেট দিব, আমি ইয়াত খেলিম, জিকিব পৰা যদি ক্ষমতা আছে তেওঁ টিকেট দিব। দলে সকলো দলৰ হাতত এই হিচাপটো আছে, কাৰ কিমান ফিল্ডত কিমান কাৰ কিমান সমৰ্থক আছে, কোন জিকিব পৰা সম্ভাৱনা আছে, এই হিচাপ আছে, হিচাপ নাছে সেইটো ৰাইজেই জানে। তেওঁ এতিয়া কিমান নম্বৰত আছে, এক নম্বৰটো দূৰৰ কথা, এক দুইটো তেওঁ নাইয়ে, বহুত পিছত আছে। গতিকে আমি এটা চিট দুটোতে কেতিয়াও হাৰিব নিবিচাৰোঁ। এটা চিট আমি প্ৰত্যেকটো চিটেই আমি চাই চিতি দিম, আৰু বহুকেইজন বিধায়কৰ আমাৰ দলৰো যাব, কংগ্ৰেছৰো যাব, বহুকেইজন বিধায়কৰ। যি সময়ত কংগ্ৰেছৰ দুটাকৈ সমষ্টি নিজৰ দখললৈ অনাৰ কুচকাৱাজ আৰম্ভ কৰিছে বদৰুদ্দিন আজমলে, তাৰ সমান্তৰালকৈ আকৌ যমুনামুখৰ পৰা জুনিয়ৰ আজমলক উৎখাত কৰাৰ পৰিকল্পনা ৰাইজৰ দলৰ। বদৰুদ্দিন আজমলৰ পুত্ৰ সিৰাজুদ্দিন আজমল বিধায়ক হিচাপে থকা যমুনামুখ বিধানসভা সমষ্টিত এইবাৰ ৰাইজৰ দলে আৰম্ভ কৰিছে কুচকাৱাজ। দবকাত আজি বিশাল যোগদান সভাত ৰাইজৰ দলৰ নেতা ভাস্কৰী শইকীয়াই স্পষ্টকৈ ক'লে এইবাৰ যমুনামুখৰ পৰা সমুলঞ্চে উৎখাত হ'ব জুনিয়ৰ আজমল। যমুনামুখত আজি আমাৰ ৰাইজৰ দলৰ বিশাল যোগদান কাৰ্যসূচী হৈছে, আৰু এই যোগদান সমাৰোহৰ পৰা আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, এইবাৰ যমুনামুখ সমষ্টিৰ পৰা বদৰুদ্দিন আজমল চাহাবে চলাই থকা যি সাম্প্ৰদায়িকতাবাদৰ ৰাজনীতি, AIDF-এ যি চলাই থকা সাম্প্ৰদায়িকতাবাদৰ ৰাজনীতি সম্পূৰ্ণৰূপে উৎখাত কৰা হ'ব। ইয়াত ৰাইজৰ দলে এইবাৰ আঞ্চলিকতাবাদৰ বিজয় ধ্বজা উৰাব। 16ৰ বিধানসভা নিৰ্বাচন যেনেকৈ বদৰুদ্দিন আজমল চাহাব পৰাজিত হৈছিলে, এইবাৰ যমুনামুখৰ সমষ্টিত বদৰুদ্দিন আজমল চাহাবৰ পুত্ৰৰ একেই অৱস্থা হ'বলৈ গৈ আছে, সেই কথা অত্যন্ত স্পষ্ট। আনহাতে মহাজোট বন্ধন চূড়ান্ত হোৱাৰ পিছতো ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদক বাৰম্বাৰ মিত্ৰতাৰ বাবে আহ্বান জনাইছে কংগ্ৰেছে, কিন্তু পুনৰ এবাৰ কংগ্ৰেছৰ প্ৰস্তাৱ নস্বাত কৰিলে দুয়োটা আঞ্চলিক দলে। আমাৰ স্থিতি স্পষ্ট, আমি দৃঢ়, আমাৰ স্থিতি স্পষ্ট, তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতা নহয়, দুকুণীয়া হ'ব, জাতীয়তাবাদ আৰু ৰাষ্ট্ৰীয়তাবাদৰ লগত। কংগ্ৰেছ আৰু AIDF-ৰ যি মিত্ৰজোঁট হৈছে, সেই মিত্ৰজোঁটক আমি এক অশুভ মিত্ৰজোঁট বুলি কওঁ। এই অশুভ মিত্ৰজোঁট অসমৰ কাৰণে কেতিয়াও মংগলজনক নহয়। সাম্প্ৰদায়িক শক্তিৰ লগত থকা কোনো দলৰ লগত আমি নাই। BJP যিদৰে সাম্প্ৰদায়িক, AIDF-ও একেদৰে সমান্তৰাল সাম্প্ৰদায়িক, আৰু AIDF-ৰ লগত থকা কোনো দলৰ লগত আমি নাই। আনহাতে কংগ্ৰেছ AIDF-ৰ এই মিত্ৰতাক লৈ তীক্ষ্ণ সমালোচনাত সৰব হ'ল অগপ মন্ত্ৰী অতুল বৰা আৰু কেশৱ মহন্ত। কংগ্ৰেছ AIDF বা এনেধৰণৰ মিত্ৰ শক্তিয়ে কেতিয়াও অসমত আৰু চৰকাৰ গঠন কৰিব নোৱাৰে, বিশেষকৈ 21-ত নোৱাৰে। এইটো খাটাং, এইটো খাটাং যেনে AIDF আৰু কংগ্ৰেছক শক্তিশালী কৰাৰ কাৰণে
গণমৰ্চা মানে কি? এইটো কি গণমৰ্চা? এইটো আচলতে আঞ্চলিকতাবাদ ধ্বংস কৰা এটা মৰ্চা। চি পি আই চি পি এম দল আজি অসমৰ বিধানসভাত কোনো নাই, গতিকে তেওঁলোকৰ লগত এলায়েন্সটো অৰ্থহীন। এইটোতো এইটো অসমৰ কাৰণে এটা আনহলি এলায়েন্স। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ,